Hello everyone, আজিও এটা নতুন ভিডিও লৈ আহিলো গতিকে আপোনালোকে মোৰ নতুন ইউটিউব চেনেলটো ইমান মৰম পাইছো প্ৰথম ভিডিওটোত মানে মোৰ ভাষা নাই কবলৈ সকলোকে আন্তৰিক ধন্যবাদ জনাইছো আৰু আজিও ধুনিয়া মিহি টস মানে যিটো আমি কওঁ মিক্স টসৰ পিয়ৰটো নহয় মানে টস মিক্স কৰা আছে টসটো টসত আসলেতে মিক্স আছে গতিকে মিক্স টস বুলি কয় একদম পিয়র টস নহয় এবিলাক গতিকে আপনালকে ধুনিয়া ধুনিয়া মই সাদর মেখেলা কেইজোরমান আনিছো ভিডিওটো আপনালকে প্রথমৰ পৰা হেক লৈকে চাব আৰু লাইক কৰিব আৰু মোৰ চেনেলটো সাবস্ক্রাইব কৰি দিব আৰু কাখতে থকা বেলটো টিপি দিব ঠিক আছে এতিয়া বেছি পলম নকৰি মই ভিডিওটো স্টার্ট কৰিব ওলাইছো গতিকে আজি প্ৰথম এইযোৰ চাওকচোন কি ধুনিয়া এইযোৰ বহুত ধুনিয়া হয় মিহি টসৰ যোৰা আপনালোকক মেলি দেখুৱাম এতিয়া আৰু সাদৰখন ইয়াৰ দেখাইছো বাৰু এইযোৰ হৈছে ব্লেক ব্লেকত এনেকে লতা ডিজাইন দিয়া আছে দেখিছেনে কি ধুনিয়া একদম শাইনিংটো দেখিছেনে কাপোৰযোৰ আৰু সাদৰখন হৈছে এইখন এইখন হৈছে সাদৰ এনেকে ব্লেকৰে গছবুটা ডিজাইন দিয়া আছে দেই ব্লেকৰে এনেকে গছবুটা ডিজাইন দিয়া আছে আৰু আসলটো হৈছে এইটো ধুনিয়া আসলটো আর সাইড পারি কেইটা হৈছে এই কেইটা এই ছটা হৈছে সাইড পারি গতিকে আপোনালোকে যেটা সাইড পারি কেইটা ইয়াত লগোৱাই লব খুব ধুনিয়া লাগিব এই যে মিহি টস বুলি কোৱা হয় আৰু ইয়াৰ মেখেলাখন হৈছে আপোনালোকক দেখাই দিছো এইখন মেখেলা চাবচোন ইমান ধুনিয়া লাগিব নহয় খুব পিন্ধিলে গর্জিয়াস লাগিব আৰু এই কেইটা এতিয়া বহুত ডিমান্ড হয় গতিকে আপোনালোকে এই কাপোৰযোৰ আজি মোৰ পৰা বহুত কম মূল্যত ল'ব পাৰিব গতিকে কোনোবাৰ যদি ভাল লাগিছে স্ক্ৰীনশ্বট লৈ মোক হোৱাটছআপ কৰিব আৰু ডেছক্ৰিপশ্যনত মোৰ হোৱাটছআপ নাম্বাৰটো দিয়া থাকিব ঠিক আছে আপোনালোকে স্ক্ৰীনশ্বটটো লৈ মোক হোৱাটছআপ কৰিলে পাই যাব খুব ধুনীয়া হয় দেই কাপোৰযোৰ খুব ধুনীয়া হয় কোনোবাৰ পচন্দ লাগিছে যদি স্ক্ৰীনশ্বট ল'ব আকৌ এবাৰ দেখাই দিছোঁ এনেকৈ দেখিছেনে ধৰিব পাৰিছে খুব ধুনীয়া গতিকে এইযোৰ ৰাখি দিছোঁ এতিয়া আকৌ এইযোৰ বেলেগ আনিছোঁ আৰু ইয়াৰ ব্লাউজ পিচটো নাই দেখুওৱা চিম্পুল হ'ব আৰু ব্লাউজ পিচত পাৰি এটা যাব এনেকৈ চিম্পুল হয় এইটো হ'ব ইয়াৰে ব্লাউজ পিচ দেখিছেনে ধৰিব পাৰিছেনে নাইবা এইটো হৈছে ইয়াৰে ব্লাউজ পিচ আৰু শ্লিপছত এইটো যাব শ্লিপছত ধুনীয়াকৈ এনেকৈ পাৰিটো যাব ঠিক আছে এইযোৰ ৰাখি দিছোঁ এতিয়া আৰু ইয়াৰ মূল্যটো হৈছে 2500 টকা মাত্ৰ 2500 টকাত এই কাপোৰযোৰ আজি মোৰ পৰা আপোনালোকে ল'ব পাৰিব একদম ৰিজনেবল প্ৰাইজত দিছোঁ কিন্তু ঠিক আছে এইযোৰ এতিয়া ৰাখি দিছোঁ বাৰু আচ্ছা নেক্সট আকৌ এযোৰ আনিছোঁ ৰেডত এইযোৰ দেখিছেনে এইযোৰ খুব ধুনীয়া মাজত কিন্তু এইযোৰৰ গেৰ থাকিব মাজত এইযোৰৰ গেৰ থাকিব এনেকৈ একদম মানে ভাল লাগিব দেই ইমান ধুনীয়া ডিজাইনটো আৰু ইয়াতে মিনা কৰা আছে আৰু ইয়াৰ আচলটো দেখিছেনে এইটো খুব ডাঙৰ ডাঙৰকৈ ইয়াতে এনেকৈ কিং খাপ ডিজাইনত দিয়া আছে আৰু ইয়াত ময়ো নহয় দুটা কিবা চৰাই দিয়া আছে ইমান ধুনীয়া নহয় চৰাই দুটা চাওকচোন আৰু এনেকৈ ৰয়েল ব্লুৰে মিনা কৰা আছে ধৰিব পাৰিছেনে আৰু এই বুটাবিলাক মাজত এটা আছে স্কাই ব্লু কালাৰ এটা ৰেড আছে এটা ৰয়েল ব্লু আছে এটা গ্ৰীণ আছে এটা য়েল' আছে একদম মানে বহুতকেইটা কালাৰ আছে ইয়াত বহুতকেইটা কালাৰ আছে আৰু এইযোৰ খুব হেভি হয় আৰু ইয়াৰ ছাইড পাৰিকেইটা দেখাই দিছোঁ এবাৰ ইয়াৰ ছাইড পাৰিকেইটা হৈছে এই ছটা ছাইড পাৰি এটা দুটা তিনিটা চাৰিটা পাঁচটা ছটা এই ছটা হৈছে ছাইড পাৰি ধৰিব পাৰিছে ওচৰৰ পৰা চাওকচোন আৰু স্ক্ৰীনশ্বটটো মই হোৱাটছআপ কৰিব এইযোৰ গেৰ আছে এনেকৈ আৰু খুব হেভি কাম কৰা আছে আৰু মেখেলাখন হৈছে এইখন খুব ধুনীয়া আহল বহল পাব দেই খুব ধুনীয়া আহল বহল পাব আৰু কোনোবা যদি পচন্দ লাগিছে এইযোৰ আপোনালোকে ল'ব পাৰিব মোৰ পৰা 2500 অনলি 2500ত এই কাপোৰযোৰ মোৰ পৰা ল'ব পাৰিব গতিকে ছাইড পাৰিকেইটাও খুব ধুনীয়া লগাই ল'ব পাৰিব আৰু কাপোৰযোৰ পিন্ধিলে মানে খুব ভাল লাগিব এতিয়া পূজাৰ ছিজন খুব মানে ৰিজনেবল প্ৰাইজত দিছোঁ কাপোৰযোৰ আপোনালোকৰ যদি কোনোবাৰ পচন্দ হৈছে আপোনালোকে স্ক্ৰীনশ্বট লৈ মোক হোৱাটছআপ কৰিলে পাই যাব মোৰ হোৱাটছআপ নাম্বাৰটো এবাৰ আকৌ কৈ দিছোঁ 9365058427 আৰু ডেছক্ৰিপশ্যনত কিন্তু দিয়াই থাকিব ঠিক আছে আকৌ এবাৰ দেখাই দিছোঁ ৰ'ব দূৰৰ পৰা এইটো আচলটো চাওকচোন স্ক্ৰীনশ্বট লৈ মোক হোৱাটছআপ কৰিব খুব ধুনীয়া কিন্তু কাপোৰযোৰ মানে মোৰ কি হৈছে অকণমান ভিডিঅ' কৰাত মানে অসুবিধা হৈছে এনেকৈ আজি বহি বহিয়ে কৰিছোঁ কাপোৰযোৰ ধৰিব পাৰিছেনে নাই নাজানো অকণমান দূৰৰ পৰা দেখাই দিছোঁ ৰ'ব এইযোৰ স্ক্ৰীনশ্বটটো লৈ মোক হোৱাটছআপ কৰিব মাজত কিন্তু এনেকৈ ধুনীয়াকৈ গেৰ কাম কৰা আছে তাৰপিছত নেক্সট আকৌ এযোৰ দেখাম আপোনালোকক
এতিয়া আছে এজোৰ পিংক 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 কালারত এইজোৰ কাপোৰ আঙুৰ লুটাই পিন্ধিছিলে আৰু আগতে যিজোৰ দেখাইছো সেইজোৰ হৈছে বৰখৰানিয়ে খুব ধুনিয়া এডভাৰটাইজ দিয়ে কাপোৰজোৰ মানে ভাল লাগি যায় এইজোৰ হৈছে পিংক কালারত মিহিটস বুলি কয় এইজোৰত কিন্তু গেৰো নাই দে এইজোৰ সিম্পল হয় এইজোৰ এইজোৰ হয় এইজোৰ মিক্সড আছে কাপোৰটো সফট হয় আৰু একদম ডাঠ নাপাব দেই আপোনালোকক মই আগতেই কৈ দিছোঁ ইয়াত গোটেই পিংক কালাৰেৰে এনেকৈ মানে হেভি বুটা দিয়া আছে অল বডি আৰু অল অভাৰ কাম কৰা আছে আৰু এইটো হৈছে আচলটো দেখিছেনে এইটো ডাঙৰ ডাঙৰকৈ দিয়া আছে এনেকৈ আৰু এই ছটা হৈছে চাইড পাৰিকেইটা কি ধুনীয়া সৰু সৰুকৈ ডিজাইন দিয়া আছে ধৰিব পাৰিছে গতিকে চাইড পাৰিকেইটা যেতিয়া লগোৱা হ'ব কাপোৰযোৰৰ মানে একদম কথাই বেলেগ হ'ব খুব ধুনীয়া লাগিব আৰু ইয়াৰ মেখেলাখন হৈছে এইখন খুব ধুনীয়া লাগিব কিন্তু এইযোৰ এনেকৈ ওপৰলৈকে কিন্তু মেখেলাখনত কাম কৰা আছে এবাৰ দেখাই দিছোঁ চাই লওক ওপৰলৈকে এনেকৈ কাম কৰা আছে খুব ধুনীয়া পাব দেই এইযোৰৰ স্ক্ৰীনশ্বট লৈ মোক হোৱাটছআপ কৰিলে 2500 টকাতে আজি এই কাপোৰযোৰ মোৰ পৰা ল'ব পাৰিব ঠিক আছে আঁতৰাই দিছোঁ অকণমান জল্দি জল্দি কৰিছোঁ ঠিক আছে আকৌ এতিয়া নেক্সট এযোৰ আনিছোঁ ব্লেকতেই হয় এইযোৰ ব্লেকেৰে এনেকৈ কাম কৰা আছে এইযোৰ চাওকচোন এনেকৈ ধুনীয়াকৈ ব্লেকেৰে অকল ব্লেকেৰে এনেকৈ ডাঙৰকৈ এনেকৈ গছ ডিজাইনত কাম কৰা আছে এইটো আচলটো হয় বহুত ধুনীয়া আৰু এইটো এনেকৈ আচলটো যাব আৰু চাইড পাৰি ছটা হৈছে এইকেইটা দেখিছেনে খুব ধুনীয়া চাইড পাৰিকেইটা আহল বহল মানে চাইড পাৰিকেইটা যেতিয়া ইয়াত লগোৱা হ'ব খুব ধুনীয়া লাগিব এইযোৰ আৰু ইয়াৰ মেখেলাখন দেখাই দিছোঁ ৰ'ব এইখন হৈছে ইয়াৰে মেখেলা কোনোবাৰ এইযোৰো যদি ভাল লাগিছে স্ক্ৰীনশ্বট ল'ব পাৰিব আৰু ইয়াৰ ব্লাউজ পিচটো চিম্পল হ'ব কিন্তু ইয়াৰে এটা পাৰি এটা শ্লিপছত যাব ঠিক আছে গতিকে এইযোৰে যদি কোনোবাৰ পচন্দ হৈছে আজি মোৰ পৰা ল'ব পাৰিব অনলি 2500 ঠিক আছে আকৌ এবাৰ দেখাই দিছোঁ ৰ'ব এইযোৰ ইমান মানে ধুনীয়া মানে খুব গৰ্জিয়াছ লাগিব দেই পিন্ধিলে এইখন মেখেলা আপোনালোকে চিন্তা নকৰিব মেখেলাৰ পানাটো আহল বহল আছে আৰু ব্লাউজ পিচটোও খুব ধুনীয়া গতিকে এইযোৰ আঁতৰাই দিছোঁ এতিয়া কোনোবা যদি পচন্দ হৈছে স্ক্ৰীনশ্বট ল'ব মোক হোৱাটছআপ কৰিলে হ'ল ঠিক আছে আকৌ এতিয়া নেক্সট এযোৰ আনিছোঁ এতিয়া এযোৰ পিয়ৰ নুনি আনিছোঁ পিয়ৰ নুনি কটন হয় চাদৰখন দেখাই দিছোঁ ৰ'ব পিয়ৰ নুনি কটনৰ জৰা এটা দেখাই দিছোঁ আজি আৰু এইযোৰ দেখাই আজি ভিডিঅ'টো শেষ কৰিব লাগিব দেখিছেনে খুব ধুনীয়া পিয়ৰ নুনি কটনৰ এইটো হৈছে আচলটো এইটো আচলটো দেখিছে স্ক্ৰীনশ্বট ল'ব একদম কাপোৰৰ কোৱালিটি খুবেই ধুনীয়া আৰু হেণ্ডমেড হয় এইবিলাক এনেকৈ গল্ডেন এটা আৰু হোৱাইটেৰে এনেকৈ বুটা আছে গছ বুটা আছে এনেকৈ গছ ডিজাইনৰ বুটা আছে আৰু গোটেই গাটোতে পাব আৰু মেখেলাখন হৈছে এইখন মেখেলাখনো স্ক্ৰীনশ্বট ল'ব দেই খুব ধুনীয়া গতিকে বহুত কমফৰ্টেবল হয় নুনি কটন জৰাবিলাক আজিকালি একদম মানে কোৱালিটিটো হেণ্ডমেড হয় কোৱালিটিটোও ভাল পাব আপোনালোকে আৰু কাপোৰযোৰৰ পিংক কালাৰ খুব ভাল লাগিব আৰু ইয়াৰ ব্লাউজ পিচখন দেখাই দিছোঁ ৰ'ব এবাৰ ব্লাউজ পিচখন হেভি আছে চাগে অঁ এইটো হৈছে ব্লাউজ পিচটো হেভি আছে চাই ল'ব এবাৰ ওচৰৰ পৰা ব্লাউজ পিচটো আছে হেভি এইযোৰ আৰু চাইড পাৰি ছটা হৈছে এইকেইটা ওচৰৰ পৰা চাই লওকচোন এবাৰ চাইড পাৰিকেইটা এইকেইটা খুব ধুনীয়া দেই এই কাপোৰযোৰ খুব ধুনীয়া আৰু এই কাপোৰযোৰ আজি মোৰ পৰা ল'ব পাৰিব আপোনালোকে মাত্ৰ 2100 টকাত 2100 টকাত এই হেণ্ডমেড নুনি কটন জৰাটো আজি মোৰ পৰা আপোনালোকে ল'ব পাৰিব গতিকে আজিৰ ভিডিঅ'টো এইকেইযোৰ দেখাই মানে মই এতিয়া ফিনিছ কৰিব লাগিব বেছি দীঘলীয়া হ'লে মোৰ আপলোড কৰোঁতে বহুত সময় লয় গতিকে নেক্সট ভিডিঅ' আকৌ দিম আকৌ নতুন নতুন কালেকশ্যন আনিম সকলোৱে চাই থাকিব বহুত বহুত ধন্যবাদ জনাইছোঁ ইমান মৰম পাইছোঁ গতিকে আজিৰ ভিডিঅ'টো ইয়াতেই শেষ কৰি আপোনালোকৰ পৰা বিদায় লৈছোঁ বাই বাই